নমস্কাৰ বন্ধু বান্ধৱীসকল আজি যিহেতু গুৰু জয়ন্তী সেইবাবে বন্তি প্ৰজ্বলনৰ কামখিনি আৰম্ভ কৰিব লৈছোঁ আপোনালোকে জানেই গুৰু জয়ন্তীৰ দিনা আমি ঘৰৰ প্ৰাংগণত বন্তি প্ৰজ্বলন কৰোঁ কিন্তু কলপাত কাটিবলৈ নহ'ল বাবে এয়া পাতাবাহাৰৰ পাতেই ব্যৱহাৰ কৰিছোঁ যিহেতু মিষ্টাৰ কোঁৱৰ ঘৰত নাই মোক কোনে কলগছ কাটি দিব হয়নে নহয় বাৰু তথাপিতো নিয়মখিনি কৰিবই লাগিব সেইটো কাৰণে তেনেকেই নিয়মখিনি কৰিছোঁ এয়া বন্তিকেইগছ জ্বলাইছোঁ আচলতে নিয়ম চাৰিগছিৰ কিন্তু তাৰ বাহিৰেও বাকী যাৰ যেনেকৈ মই যি জ্বলাব পাৰে এয়া চাৰিগছৰ উপৰিও মই কেইবাগছো জ্বলাইছোঁ মুঠ ওঠৰ গছ বন্তি হৈছে আজি গুৰুজনাৰ ওচৰত এটাই প্ৰাৰ্থনা জনাওঁ সমূহ অসমবাসীৰে এইকেইদিন সেয়াই প্ৰাৰ্থনা জনাই আছে মোৰ লগতে বেটায়ো সেয়াই প্ৰাৰ্থনা কৰিছে চাগে জুবিন দাক যোনে নি এয়া অৱস্থা কৰিলে জুবিনদাক আমাৰ পৰা আঁতৰাই লৈ গ'ল সেই পাখণ্ডকেইটাই যাতে উচিত শাস্তি পায় একদম মানে ডাঙৰতকৈও ডাঙৰ শাস্তি পায় সেয়াই ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ জয় গুৰু শংকৰ কৃষ্ণ